আজি আমি এই ভিডিঅ'টোত নেট প্ৰেজেন্ট ভেলু মেথডৰ এটা নিউমাৰিকেল প্ৰব্লেম সলভ কৰিম কিন্তু এই প্ৰব্লেমটো নেট প্ৰেজেন্ট ভেলু উলিওৱাৰ অৰ্ডিনাৰী প্ৰব্লেমবিলাকৰ নিচিনা নহয় অলপ ক্ৰিটিকেল আছে আৰু এই কুৱেশ্যনটো লৈছো 2026ৰ ফাইনেন্সিয়েল মেনেজমেন্টৰ কুৱেশ্যন পেপাৰৰ পৰা আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটি সো আহা কুৱেশ্যনটোত কি ইনফৰমেশ্যন দিয়া আছে আমি চাওঁ কুৱেশ্যনত দিছে ABC Limited is considering an investment proposal to install a new industrial mixer at a cost of rupees 10 lakhs. মানে কোম্পানীটোৱে এটা নতুন ইনভেষ্টমেণ্ট প্ৰপ'জেল কনচিডাৰ কৰি আছে আৰু ইনভেষ্টমেণ্টৰ কষ্ট হ'ব rupees 10 lakhs. The facility has a life expectancy of 5 years and has no salvage value. মানে যিটো প্ৰজেক্টত কোম্পানীটোৱে ইনভেষ্ট কৰিম বুলি ভাবি আছে সেই প্ৰজেক্টটোৰ এক্সপেক্টেড লাইফ হৈছে 5 ইয়াৰ্ছ আৰু তাৰ কোনো চেলভেজ ভেলু বা স্ক্ৰেপ ভেলু নাই যেতিয়া এটা এছেট বা এটা প্ৰজেক্টৰ লাইফ শেষ হয় তেতিয়া আমি তাক বিক্ৰী কৰি দিওঁ আৰু বিক্ৰী কৰি দিলে যিটো এমাউণ্ট পাওঁ তাক কয় স্ক্ৰেপ ভেলু ইয়াতে চেলভেজ ভেলু বা ৰেচিডুৱেল ভেলু বুলিও দিব পাৰে এতিয়া কি কৈছে চোৱা the estimated revenue before depreciation and taxes from the investment are as follows. That means upcoming 5 years কিমান revenue হ'ব সেইখিনি দিয়া আছে কিন্তু মনত ৰাখিবা net present value উলিয়াবৰ বাবে আমাক লাগিব cash inflows আৰু cash inflows মানে হৈছে earnings before depreciation and after tax কিন্তু ইয়াতে কি দিয়া আছে চোৱা ইয়াতে দিয়া আছে expected earnings বা expected revenue before depreciation and tax. That means এই যিকেইটা এমাউণ্টছ দিয়া আছে এইকেইটা কেছ ইনফ্লোজ নহয় আমি এইকেইটাৰ পৰা কেছ ইনফ্লোজ উলিয়াই ল'ব লাগিব আৰু ইয়াৰ বাবে প্ৰব্লেমটো অলপ ক্ৰিটিকেল হৈ যাব আৰু কি কৈছে চোৱা if tax rate is 30% per annum and the company uses straight line method of depreciation. That means আমাক টেক্স ইনফৰমেশ্যন আৰু ডেপ্ৰিচিয়েশ্যনৰ ইনফৰমেশ্যনো দিছে এতিয়া কি উলিয়াব লাগিব চোৱা ডিটাৰমাইন দ্য কেছ ফ্ল'জ আফটাৰ টেক্সেছ বাট বিফ'ৰ ডেপ্ৰিচিয়েশ্যন ডেট মিনছ আমি নেট কেছ ইনফ্ল'জ উলিয়াব লাগিব এই নাম্বাৰ ওৱানটোৰ আনচাৰ আমি নকলেও উলিয়াই ল'ব লাগিব কাৰণটো অলপ পিছত গম পাবা দেন কৈছে কেলকুলেট দ্য নেট প্ৰেজেণ্ট ভেলু অফ দ্য ইনভেষ্টমেণ্ট এট 10% ডিছকাউণ্ট ৰেট আমি নেট প্ৰেজেণ্ট ভেলু উলিয়াব লাগিব কেছ ইনফ্ল'বিলাকৰ আৰু লাষ্টত কৈছে কমেণ্ট হুৱেডাৰ দ্য প্ৰপ'জেল শুড বি একচেপ্টেড অৰ নট মানে আমি কমেণ্ট দিব লাগিব যে ইনভেষ্টমেণ্ট প্ৰপ'জেলটো কোম্পানীটোৱে একচেপ্ট কৰিব লাগে নে নালাগে ইয়াতে প্ৰেজেণ্ট ভেলু অফ ₹1 এট 10% ডিছকাউণ্ট ৰেট দিয়া আছে কেতিয়াবা এই প্ৰেজেণ্ট ভেলু ইণ্টাৰেষ্ট ফেক্টৰ্ছ কেইটা কুৱেশ্যনত নিদিবও পাৰে চ' তুমি মনত ৰখাটো ভাল চ' আহা প্ৰব্লেমটো আমি সলভ কৰোঁ এই প্ৰব্লেমটোৰ সলিউশ্যনত আমি ফাৰ্ষ্টতে ডেপ্ৰিচিয়েশ্যনৰ এমাউণ্ট উলিয়াই ল'ব লাগিব ডেপ্ৰিচিয়েশ্যনৰ এমাউণ্ট আমি কেনেদৰে উলিয়াম যে ষ্ট্ৰেইট লাইন মেথড ইউজ কৰি ষ্ট্ৰেইট লাইন মেথড মতে ডেপ্ৰিচিয়েশ্যন কেনেদৰে উলিয়াই যে কষ্ট অফ দ্য এছেট বা ইনিচিয়েল ইনভেষ্টমেণ্ট ইন দ্য প্ৰজেক্ট মাইনাছ স্ক্ৰেপ ভেলু দেন ডিভাইডেড বাই এক্সপেক্টেড লাইফ অফ দ্য এছেট ইয়াতে আমাৰ ইনভেষ্টমেণ্ট প্ৰপ'জেলটোৰ কষ্ট স্ক্ৰেপ ভেলু আৰু লাইফ কিমান দিয়া আছে চোৱা আমাক কষ্ট দিয়া আছে ₹10 lakhs লাইফ দিয়া আছে 5 years আৰু স্ক্ৰেপ ভেলু নীল চ' 10 lakhs মাইনাছ নীল divided by life কিমান 5 years so 10 lakhs divided by 5 2 lakhs so per annum depreciation কিমান হ'ব ₹2 lakhs এতিয়া আমি এখন টেবুল বনাব লাগিব আৰু টেবুলখন বনাম কিহৰ বাবে যে কেছ ইনফ্লোজ কেলকুলেট কৰিবৰ বাবে চ' ইয়াতে লিখিব লাগিব কেলকুলেশ্যন অফ নেট কেছ ইনফ্লোজ কেছ ইনফ্লোজবিলাকক কি বুলি কোৱা হয় যে আৰ্নিংছ বিফ'ৰ ডেপ্ৰিচিয়েশ্যন আফটাৰ টেক্স তাৰ বাবে আমি কলমছ কিছুমান বনাব লাগিব ফাৰ্ষ্ট কলমটো ইয়াৰ এই কলমটোৰ নাম দিছোঁ 1 আমাক 5টা ইয়াৰৰ ইনফৰমেশ্যন দিয়া আছে চ' ইয়াৰ কলমত হ'ব ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড
4th আৰু 5th। এতিয়া আমি নেক্সট কলমটো বনাম কুৱেশ্যনত এই 5টা ইয়াৰৰ এমাউণ্টছ কেইটা কি হয় সেইটো। কুৱেশ্যনত আমাক দিয়া আছিল আৰ্নিংছ বিফৰ ডেপ্ৰিচিয়েশ্যন এণ্ড বিফৰ টেক্স। এই কলমটোৰ নাম দিম কলম নাম্বাৰ 2। কিমান কিমান দিয়া আছে চোৱা 2 লাখ 2,20,000 2,50,000 260 আৰু 3 লাখ। এতিয়া আমি এই আৰ্নিংছ বিফৰ ডেপ্ৰিচিয়েশ্যন এণ্ড টেক্সৰ এমাউণ্টছ কেইটাৰ পৰা ডেপ্ৰিচিয়েশ্যন মাইনাছ কৰিব লাগিব। ডেপ্ৰিচিয়েশ্যনৰ এমাউণ্ট আমি কিমান পালো যে ৰুপিজ 2 লাখ পাৰ এনাম। চ' ডেপ্ৰিচিয়েশ্যনটো কলম নাম্বাৰ 3। কলম নাম্বাৰ 3 কিয় দি আছো অলপ পিছত গম পাবা। চ' ইচ ইয়াৰ ডেপ্ৰিচিয়েশ্যন চেম থাকিব কাৰণ ডেপ্ৰিচিয়েশ্যন আমি এই প্ৰব্লেমটোত কেলকুলেট কৰিছো আণ্ডাৰ ষ্ট্ৰেইট লাইন মেথড। চ' ডেপ্ৰিচিয়েশ্যন মাইনাছ কৰিলে আমি কিমান কিমান পাম আমি নেক্সট কলমটোত লিখিব লাগিব। চ' নেক্সট কলমটোৰ নাম হ'ব আৰ্নিংছ আফটাৰ ডেপ্ৰিচিয়েশ্যন বাট বিফৰ টেক্স। এই কলমটো কলম নাম্বাৰ কিমান হ'ব যে কলম নাম্বাৰ 4। ইয়াৰ ভেলুজবিলাক আমি কেনেদৰে উলিয়াম যে আৰ্নিংছ বিফৰ ডেপ্ৰিচিয়েশ্যন বিফৰ টেক্সৰ পৰা ডেপ্ৰিচিয়েশ্যন মাইনাছ কৰি ডেট মিনছ কলম নাম্বাৰ 2 মাইনাছ কলম নাম্বাৰ 3। কলম নাম্বাৰ 4 ইজ ইকুৱেল টু কলম নাম্বাৰ 2 মাইনাছ কলম নাম্বাৰ 3। চ' এইকেইটা এমাউণ্টছৰ পৰা 2 লাখকে মাইনাছ কৰি যাম। ইয়াতে আছে 2 লাখ আৰু ডেপ্ৰিচিয়েশ্যনৰ 2 লাখ। চ' আৰ্নিংছ কিমান হ'ব নীল। ইয়াতে হ'ব 20,000 50,000 60,000 আৰু লাষ্টত হ'ব 1 লাখ। এতিয়া আমি মাইনাছ কৰিব লাগিব টেক্স। ভিডিঅ'টো চাই থাকিবা তেতিয়া গম পাবা কি কৰি আছো আৰু কিয় কৰি আছো। চ' নেক্সট কলমটো হ'ব টেক্স। এই কলমটো হ'ব কলম নাম্বাৰ 5। আমাক টেক্সৰ পাৰ্চেণ্টেজ কিমান দিয়া আছিল টেক্স দিয়া আছিল 30% পাৰ এনাম। চ' আমি যিকেইটা আৰ্নিংছ বিফৰ টেক্স এমাউণ্টছ পাইছোঁ সিহঁতৰ ওপৰত 30% কেলকুলেট কৰি যাম। চ' কলম নাম্বাৰ 5 ইজ ইকুৱেল টু কলম নাম্বাৰ 4ৰ ফিগাৰ ইনটু 30%। ফাৰ্ষ্ট ইয়াৰটো প্ৰফিট হোৱা নাই চ' টেক্স হ'ব নীল। নেক্সট 20,000ৰ 30% 6,000 50,000ৰ 30% 5 3 15 15,000 নেক্সট 6 3 18 18,000 আৰু লাষ্ট ইয়াৰটোত হ'ব 1 লাখৰ 30% 30,000। এতিয়া আমি উলিয়াম আৰ্নিংছ আফটাৰ টেক্স। ইয়াৰ ভেলুজবিলাক কেনেদৰে উলিয়াম যে আৰ্নিংছ বিফৰ টেক্স মাইনাছ টেক্স। চ' কলম নাম্বাৰ 6 ইজ ইকুৱেল টু কলম নাম্বাৰ 4 মাইনাছ কলম নাম্বাৰ 5। টেক্স মাইনাছ কৰি গ'লে আমি কিমান কিমান পাম 14,000 35,000 42,000 আৰু 70,000। চ' এইকেইটা পালোঁ আমি ইনকাম বা আৰ্নিংছ আফটাৰ টেক্স। এতিয়া চোৱা নেট প্ৰেজেণ্ট ভেলু উলিয়াবৰ বাবে আমাক কেছ ইনফ্ল'জ লাগিব। এইকেইটা এমাউণ্টছ উলিয়াওঁতে আমি ডেপ্ৰিচিয়েশ্যন অলৰেডি মাইনাছ কৰি আহিছোঁ। ডেপ্ৰিচিয়েশ্যনটো এটা নন কেছ আইটেম। ডেপ্ৰিচিয়েশ্যন চাৰ্জ কৰিলে প্ৰফিট কমে কিন্তু কেছ নকমে। চ' নেট কেছ ইনফ্ল'জবিলাকত ডেপ্ৰিচিয়েশ্যন মাইনাছ হৈ নাথাকে। কিন্তু আমি মাইনাছ কিয় কৰিছোঁ কাৰণ আমি টেক্স কেলকুলেট কৰিব লাগিব। টেক্স কেলকুলেট হয় আৰ্নিংছ বা প্ৰফিটছ আফটাৰ ডেপ্ৰিচিয়েশ্যন এমাউণ্টৰ ওপৰত। আকৌ চোৱা আমি টেক্স কিয় মাইনাছ কৰোঁ কাৰণ টেক্সটো এটা কেছ আইটেম। টেক্স দিলে আমাৰ কেছ কমি যায়। চ' নেট কেছ ইনফ্ল'জবিলাক কোনবিলাক হ'ব যে আৰ্নিংছ বিফৰ ডেপ্ৰিচিয়েশ্যন বাট আফটাৰ টেক্স। আমি অলৰেডি কি কৰিলোঁ যে আৰ্নিংছ আফটাৰ টেক্স উলিয়াই ল'লোঁ বাট আমাক লাগিব বিফৰ ডেপ্ৰিচিয়েশ্যন। চ' আমি কি কৰিম এতিয়া এই এমাউণ্ট কেইটাৰ লগত ডেপ্ৰিচিয়েশ্যন আৰু প্লাছ কৰি যাব লাগিব কাৰণ ডেপ্ৰিচিয়েশ্যন মাইনাছ কৰিলে আমি পাওঁ আফটাৰ ডেপ্ৰিচিয়েশ্যন আৰু আমাক লাগিব বিফৰ ডেপ্ৰিচিয়েশ্যন। ইয়াতে জাগা নাই বাবে মই তলত লিখি দিছোঁ
যে আৰ্নিংছ বিফোৰ ডেপ্ৰিচিয়েশ্যন বাট আফটাৰ টেক্স, এইটো হ'ব কলম নাম্বাৰ 7। কলম নাম্বাৰ 7 কেনেদৰে উলিয়াম, যে কলম নাম্বাৰ 6ৰ আৰ্নিংছ আফটাৰ টেক্সৰ এমাউণ্ট কেইটাৰ লগত আমি ডেপ্ৰিচিয়েশ্যন প্লাছ কৰি যাম। ডেট ইজ কলম নাম্বাৰ 6ৰ এমাউণ্টছ প্লাছ কলম নাম্বাৰ 3ৰ এমাউণ্ট। চ' তুমি এতিয়া কি কৰিব লাগিব, যে এইকেইটাৰ লগত ডেপ্ৰিচিয়েশ্যন 2 লাখকে প্লাছ কৰি যাব লাগিব। 0 প্লাছ 2 লাখছ, 2 লাখছ। নেক্সট ইয়াৰ হ'ব 14,000 প্লাছ 2 লাখছ, 2,14,000। নেক্সট হ'ব 2,35,000, দেন 2,42,000 আৰু লাষ্ট ইয়াৰটোত হ'ব 2,70,000। এইকেইটা এমাউণ্টছে হৈছে নেট কেছ ইনফ্ল'জ। চ' এতিয়াহে আমি এই নেট কেছ ইনফ্ল'জবিলাকৰ নেট প্ৰেজেণ্ট ভেলু উলিয়াব পাৰিম। এইখিনি আছিল কুৱেশ্যন নম্বৰ 1ৰ আনচাৰ, যিটো নকলেও আমি কৰিব লাগিলহেঁতেন। চ' এতিয়া উলিয়াম নেট প্ৰেজেণ্ট ভেলু, কেলকুলেশ্যন অফ নেট প্ৰেজেণ্ট ভেলু। ফাৰ্ষ্ট কলম ইয়াৰ, দেন কেছ ইনফ্ল'জ। কেছ ইনফ্ল'জ কোনবিলাক, যে আৰ্নিংছ বিফোৰ ডেপ্ৰিচিয়েশ্যন আফটাৰ টেক্স। কিমান কিমান পালো, যে 2,14,000, 2,35,000, 2,42,000 আৰু লাষ্টতটো 2,70,000। এতিয়া নেক্সট কলম হ'ব প্ৰেজেণ্ট ভেলু অফ ₹1 এট 10% ডিছকাউণ্ট। এইকেইটা কিমান কিমান আছিল, যে 0.909, 0.826, 0.751, 0.683 আৰু 0.621। আৰু লাষ্ট কলমটো হ'ব প্ৰেজেণ্ট ভেলু অফ কেছ ইনফ্ল'জ। 1 বছৰ পিছত যদি আমি 1 টকা ৰিচিভ কৰোঁ, সেই 1 টকাটোৰ আজিৰ ডেটত ভেলু কিমান, 10% ডিছকাউণ্টত 0.909 বা 90 পইচা। চ' 1 টকাৰ প্ৰেজেণ্ট ভেলু যদি এইটো হয়, 2 লাখৰ প্ৰেজেণ্ট ভেলু কিমান হ'ব, যে 2 লাখ ইনটু 0.909 কিমান হ'ব, যে 181,800। মই এই ভেলুজবিলাক মাল্টিপ্লাই কৰি কৰি ইয়াতে লিখি দিছোঁ তৎক্ষণাত। এইকেইটা হৈছে ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ আৰু ফিফ্থ ইয়াৰৰ কেছ ইনফ্ল'জৰ প্ৰেজেণ্ট ভেলু। এইকেইটা টোটেল কৰিলে আমি পাম 8,68,005 rupees। এই টোটেলটো হ'ব প্ৰেজেণ্ট ভেলু অফ অল কেছ ইনফ্ল'জ। ইয়াৰ পৰা আমি ইনিচিয়েল কষ্ট বা ইনিচিয়েল ইনভেষ্টমেণ্টটো মাইনাছ কৰিব লাগিব। লেছ ইনিচিয়েল কষ্ট বা ইনিচিয়েল ইনভেষ্টমেণ্ট এমাউণ্ট। প্ৰজেক্টটোৰ ইনিচিয়েল ইনভেষ্টমেণ্ট এমাউণ্ট কিমান আছিল, যে 10 লাখ। মাইনাছ কৰিলে আমি কি পাম, যে এটা নিগেটিভ ফিগাৰ পাম। কিমান হ'ব, যে -1,31,995। জেনেৰেলি আমি ইয়াতে মাইনাছ চিম্বল ইউজ নকৰোঁ, আমি ব্ৰেকেট ইউজ কৰোঁ নিগেটিভ ফিগাৰ হ'লে। এই এমাউণ্টটোৱে হৈছে নেট প্ৰেজেণ্ট ভেলু। এটা নেট প্ৰেজেণ্ট ভেলু নিগেটিভ হৈছে। চ' আমি এই প্ৰজেক্টটো ৰিজেক্ট কৰিব লাগিব। কাৰণটো চোৱা, আমি ফিউচাৰত এই গোটেইখিনি কেছ পাম, কিন্তু এই গোটেইকেইটা কেছ ইনফ্ল'জৰ আজিৰ ডেটত ভেলু কিমান, 8,68,000। কিন্তু আমি আজি কিমান ইনভেষ্ট কৰি আছোঁ, 10 লাখ টকা। ডেট মিনছ প্ৰেজেণ্ট ভেলু অফ কেছ ইনফ্ল'জ ইজ লেছ দেন প্ৰেজেণ্ট ভেলু অফ কেছ আউটফ্ল'জ। চ' এই প্ৰজেক্টটো ৰিজেক্ট হ'ব। চ' তোমালোকে ইয়াৰ তলত লিখি দিবা এনেদৰে, যে since the net present value of the project is negative, so the project should not be accepted by the company. চ' এইখিনি হৈছে আমাৰ ৰিকুৱায়াৰ্ড আনচাৰ। ভিডিঅ'টো কমপ্লিটলি চোৱাৰ বাবে থেংক ইউ।